পাং বাগানৰ পৰা মাছ ধৰিবলৈ নে চাবলৈ? মাছ ধৰিব আহিছোঁ, কালি ধৰিলোঁ। কিমান পালে কালি? কালি আমি পাইছিলোঁ 6.5 কেজিমান দুজন মিলাই। কিমান মানুহ আহিছে? মানুহ হ'ব বহুত, 3000 মান হৈ যাব। মাছবিলাক কেনেকৈ গম পালে? মানুহে কয়, আমাৰ গাঁৱে গাঁৱে মানে খবৰটো পাই যায়। কি লৈ আহিছে মাছ ধৰিবলৈ? জাল লৈ আহিছে? জাল লৈ আহিছোঁ। হেপিয়াও পাইছে নেকি মানুহ? হেপিয়াও ধৰিছে, মানে যাৰ যেনেকৈ সুবিধা হৈছে তেনেকৈ ধৰি আছে মানুহ। মুঠতে মাছ ধৰিব লাগে। মাছ ধৰিব লাগে। ৰাইজ বাকীয়ে খবৰো কৈ দিয়ে। কুইণ্টেল কুইণ্টেল মাছ পাইছে? পাইছে। পাং বাগানৰ পৰা মাছ ধৰিবলৈ নে চাবলৈ? মাছ ধৰিব আহিছোঁ, কালি ধৰিলোঁ। কিমান পালে কালি? কালি আমি পাইছিলোঁ 6.5 কেজিমান দুজন মিলাই। কিমান মানুহ আহিছে? মানুহ হ'ব বহুত, 3000 মান হৈ যাব। মাছবিলাক কেনেকৈ গম পালে? মানুহে কয়, আমাৰ গাঁৱে গাঁৱে মানে খবৰটো পাই যায়। কি লৈ আহিছে মাছ ধৰিবলৈ? জাল লৈ আহিছে? জাল লৈ আহিছোঁ। হেপিয়াও পাইছে নেকি মানুহ? হেপিয়াও ধৰিছে, মানে যাৰ যেনেকৈ সুবিধা হৈছে তেনেকৈ ধৰি আছে মানুহ। মুঠতে মাছ ধৰিব লাগে। মাছ ধৰিব লাগে। ৰাইজ বাকীয়ে খবৰো কৈ দিয়ে। কুইণ্টেল কুইণ্টেল মাছ পাইছে? পাইছে। পাং বাগানৰ পৰা মাছ ধৰিবলৈ নে চাবলৈ? মাছ ধৰিব আহিছোঁ, কালি ধৰিলোঁ। কিমান পালে কালি? কালি আমি পাইছিলোঁ 6.5 কেজিমান দুজন মিলাই। কিমান মানুহ আহিছে? মানুহ হ'ব বহুত, 3000 মান হৈ যাব। মাছবিলাক কেনেকৈ গম পালে? মানুহে কয়, আমাৰ গাঁৱে গাঁৱে মানে খবৰটো পাই যায়। কি লৈ আহিছে মাছ ধৰিবলৈ? জাল লৈ আহিছে? জাল লৈ আহিছোঁ। হেপিয়াও পাইছে নেকি মানুহ? হেপিয়াও ধৰিছে, মানে যাৰ যেনেকৈ সুবিধা হৈছে তেনেকৈ ধৰি আছে মানুহ। মুঠতে মাছ ধৰিব লাগে। মাছ ধৰিব লাগে। ৰাইজ বাকীয়ে খবৰো কৈ দিয়ে। কুইণ্টেল কুইণ্টেল মাছ পাইছে? পাইছে।